নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে কল্পিতা ক্রিয়েটিভ কর্নারলৈ স্বাগতম জানাইছো। আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত এই কুৰ্তিটোত মই এটা ফ্লোৰেল ডিজাইন বনাইছোঁ। আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰি দিব। ঠিক আছে ফ্ৰেণ্ডছ, আৰু বেছি দেৰি নকৰোঁ, ভিডিঅ'টো চাব। এতিয়া চাওক ফ্ৰেণ্ডছ, আজিৰ ফেব্ৰিক পেইণ্টিংটো কৰিবৰ কাৰণে মই লৈছোঁ এটা কুৰ্তি। এইটো কটন হয় আৰু ধুই লৈছোঁ মই এইটো কুৰ্তিটো আগতীয়াকৈ, আৰু ভাবিছোঁ ইয়াতে এটা ছাইডে মই আজিৰ ফুলখিনি আঁকিম আৰু ইয়াতে মই ওৱান ষ্ট্ৰক ফেব্ৰিক পেইণ্টিং কৰিম। আৰু সেইকাৰণে মই চাওকচোন এই এডাল ফ্লেট ব্ৰাছ লৈছোঁ আৰু ব্ৰাছডালৰ দুটা কোণত মই য়েল্ল' আৰু এটা কোণত মই ৰেড কালাৰ লৈছোঁ। আৰু এইটো হৈছে পাৰ্ল কালাৰ হয়, যিটো ৰেড কালাৰ দেখিছে আপোনালোকে। কালাৰ দুটা মই ভালদৰে প্লেট এখনত মিক্স কৰি ল'লোঁ আৰু তাৰপিছতে এইধৰণে অলপ অলপ পাক দি মই এই ফুলটো আঁকিবলৈ চেষ্টা কৰিছোঁ। চাওকচোন ফ্ৰেণ্ডছ, এইধৰণে দেখিছেনে বাৰু আপোনালোকে, যে মই যিটো ডাৰ্ক কালাৰ আছে ডাৰ্ক কালাৰটো মই বাহিৰ ছাইডে দিছোঁ ৰেড কালাৰটো, আৰু যিটো লাইট কালাৰ আছে এই লাইট কালাৰটো ভিতৰ ফালে আনিছোঁ। এইধৰণে চাওকচোন, এবাৰ ওপৰ এবাৰ তল, আপ ডাউন কৰি কৰি মই এপাহ ফুলৰ ডিজাইন দিবলৈ চেষ্টা কৰিছোঁ। এইখিনি কৰোঁতে মই ইয়াতে কোনো ধৰণৰ পানী ব্যৱহাৰ কৰা নাছিলোঁ, ইয়াতে মই ব্যৱহাৰ কৰিছিলোঁ মিডিয়াম ওৱান। এতিয়া চাওক ফ্ৰেণ্ডছ, মোৰ ফুলখিনি আঁকি পেলাই হৈ গৈছে প্ৰায়। তাৰপিছতে এতিয়া মই গ্ৰীণ কালাৰ লৈছোঁ, লাইট গ্ৰীণ, আৰু এইটোৰ সহায়ত মই এইধৰণে ফুলৰ ডালবিলাক দিছোঁ এডাল জিৰ' নম্বৰ ৰাউণ্ড ব্ৰাছেদি। এইধৰণে লাহে লাহে মই এইধৰণে দি গৈছোঁ, যদি লগা নাই তেতিয়াহ'লে দুবাৰ তিনিবাৰমান কোট এটা কৰিলেও হ'ল। এইখিনি কালাৰ কৰোঁতে ফ্ৰেণ্ডছ মই ইয়াতে ব্যৱহাৰ কৰিছিলোঁ মিডিয়াম ওৱান। মই ইয়াতে পানী ব্যৱহাৰ কৰা নাই, বহুতে পানীও ব্যৱহাৰ কৰে কিন্তু মই ইয়াতে মোৰ মিডিয়াম ওৱান আছে, সেইকাৰণে মই মিডিয়াম ওৱানে ব্যৱহাৰ কৰিলোঁ। এইধৰণে চাওক, মই এতিয়া লাহে লাহে এডাল পাতল ব্ৰাছেদি মই এইধৰণে জিৰ' নম্বৰ ব্ৰাছৰ সহায়ত মই এই লতা ডাল এইবিলাক মই দি গৈছোঁ। এইখিনি লাহে লাহে মই জইন কৰি যাম। এতিয়া চাওকচোন ফুলখিনিৰ এটা ধুনীয়া কালাৰ আহিছে, ভিতৰ ছাইডটো অকণমান লাইট আৰু বাহিৰ ছাইডটো অকণমান ডাৰ্ক কালাৰ এটা আহিছে, ডাৰ্ক শ্বেড এটা আহিছে। আৰু এই ফেব্ৰিক পেইণ্টিংটো কৰাৰ আগতে মই এই কাপোৰখন ধুনীয়াকৈ ধুই লৈছোঁ, কাৰণ মই আগতেও কৈছোঁ আপোনালোকক যে যদি কাপোৰখনত মাৰ থাকে বা ষ্টাৰ্ছ থাকে তেতিয়াহ'লে কিন্তু ৰং যোৱা চান্স থাকে। আৰু চাওক ফ্ৰেণ্ডছ, আমি ফেব্ৰিক পেইণ্টিং এটা কেনেকৈ মেইনটেইন কৰি ৰাখিব পাৰোঁ, কি কৰিলে কালাৰ নাযায়, কেনেকৈ ৰাখিব লাগে, কি কি কৰিব লাগে ষ্টেপছ, এই সকলোবিলাক মোৰ এটা আগৰ ভিডিঅ' দি থোৱা আছে। আপোনালোকে যদি নতুনকৈ কোনোবাই যদি বনাইছে ফেব্ৰিক পেইণ্টিং কৰিছে তেতিয়াহ'লে সেইটো ভিডিঅ' নিশ্চয় এবাৰ চাই ল'ব, মই হেল্পফুল হ'ব বুলি ভাবিছোঁ। কাৰণ কিছুমান ভুলৰ কাৰণে কেতিয়াবা ফেব্ৰিক পেইণ্টটো আমাৰ নাথাকিবও পাৰে, পুতুককৈ বেছিকৈ ধুই দিলে মানে কালাৰ যোৱাও চান্স থাকে। সেইটো কাৰণে সেইবিলাক নহ'বৰ কাৰণে কি কৰিব লাগে নালাগে কৰাৰ আগত পিছত এই এনেকুৱাবিলাক কথা মই এটা ভিডিঅ' অলৰেডি বনাই থোৱা আছে, আপোনালোকে সেইটো চাই ল'ব। ফেব্ৰিক পেইণ্টিঙৰ কালাৰ যাব নেকি বুলি এটা ভিডিঅ' বনাই থোৱা আছে, সেইটো আপোনালোকে চাই ল'ব। এইধৰণে এটা দুটা কালাৰ মিক্স কৰিছোঁ, য়েল্ল' আৰু গ্ৰীণ মিক্স কৰি পেলাই মই এই পাতখিনি দিবলৈ চেষ্টা কৰিছোঁ। পাতখিনিও মই এতিয়া চাওক ফ্ৰেণ্ডছ, এতিয়া মই লৈছোঁ এইটো হৈছে 3D আউটলাইনাৰ হয় আৰু এইটোৰ সহায়ত মই এইধৰণে ফুলৰ ৰেণুবিলাক দেখুৱাই যাম।
ফ্রেন্ডস এতিয়ালৈকে যদি আপোনালোকে লাইক কৰা নাই তেতিয়াহ'লে নিশ্চয় লাইক কৰি দিব লাইকটো পালে মানে ভাল লাগে আৰু আপুনি যদি এতিয়া প্ৰথমবাৰ চাই আছে মোৰ কাম আৰু চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি ল'ব এয়া সকছুট ফ্রেন্ডস এই ধৰণে মই 3D আউটলাইনাৰৰ সহায়ত এই ধৰণে ফুলৰ ৰেণুবিলাক মই দি গৈছোঁ ফেব্ৰিক পেইণ্টিং কৰা যেতিয়া হৈ যাব তাৰপিছত তাৰ 24 ঘণ্টাৰ পিছত ইয়াৰ উল্টা চাইডে মানে ফুলটোৰ উল্টা চাইডে ইষ্ট্ৰি কৰিব লাগে তেতিয়া এইটো পাৰ্মানেণ্ট হৈ যায় এয়া চকচোন ফ্ৰেণ্ডছ মোৰ ফুলৰ ৰেণুবিলাক দিয়া হৈ গৈছে আৰু এইখিনিত চক ফ্ৰেণ্ডছ মই ইয়াতে দুটা কালাৰ দিছোঁ একেই আগৰ ধৰণে ইয়াত খালি পাৰ্পল আৰু য়েল্ল' কালাৰ কৰিছোঁ আৰু তাৰপিছত এই দুটা কালাৰ যেতিয়া শুকাই গৈছে তাৰপিছত মই এই হোৱাইট দি পেলাই হাইলাইট কৰিছোঁ আৰু এইটো হৈছে মোৰ কুৰ্তিটোৰ ফাইনেল লুক ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে জনাবলৈ নাপাহৰিব আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে ঠিক আছে ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ